স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান কেইবাটাও বিষয় তাৰ ভিতৰতে খালিও আমি বিষয়টোৰ প্ৰসংগ উখাপন কৰিছিলোঁ শাসকীয় পক্ষৰ পৰা কোৱা হৈছে যে নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছত অসমত পাঁচটা ঘটনা হৈছে যি পাঁচটা ঘটনাত এটা সম্প্ৰদায়ে শক্তি পাই তেওঁলোকে আক্ৰমণ কৰিব বিচাৰিছে শিলঞ্জীয়াক এই অভিযোগ কৰিছিল কিন্তু বিষয়টোক লৈ ৰাজনীতি আৰম্ভ কৰিছে নিৰ্বাচনত যি ফলাফল আহিল এই ফলাফলৰ পাছত তেওঁলোকে নতুন কৌশল লৈছে নে ছাব্বিছলৈকে এটা এজেণ্ডা ছেট কৰিব বিচাৰিছে কেইবাটাও বিষয় লৈ চৰ্চা হৈছে তাৰ মাজতে আজি আন এটা তেনেধৰণৰ একে বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে ঠেলামৰাত গতিকে এই বিষয়টো আমি চৰ্চা কৰিম মোৰ সৈতে ভাৰতীয় জনতা পাৰ্টীৰ মুখপাত্ৰ সুভাষ দত্ত ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ মোৰ সৈতে এ আই ডি এফৰ বিধায়ক আছে স্বাগতম জনাইছোঁ হাফিজ ৰবিকুল ইছলাম ডাঙৰীয়া মোৰ সৈতে অনুৰূপা ডেকা ৰজা ডাঙৰীয়ানী আছে স্বাগতম জনাইছোঁ আপোনাক ৰাইজৰ দলৰ আৰু মোৰ সৈতে কংগ্ৰেছ হয় আম আদমী পাৰ্টীক ক্ষমা কৰিব আৰু মোৰ সৈতে কংগ্ৰেছৰ মুখপাত্ৰ বন্দীপ দত্ত ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আৰু গণেশ লিম্বু ডাঙৰীয়া মোৰ সৈতে সংযুক্ত হৈছে বিধায়ক ভাৰতীয় জনতা পাৰ্টী মই প্ৰথমতে সুভাষ দত্ত ডাঙৰীয়াৰ ওচৰৰ পৰা আহিব বিচাৰিছোঁ এটা এজেণ্ডা আপোনালোকে ছেট কৰিব চেষ্টা কৰিছে যে ঘটনা কিছু হৈছে কিন্তু এইটো প্ৰতিক্ৰিয়াও আহিছে আজি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এ আই ডি এফে কৰিছে কেইবাজনো ব্যক্তিয়ে কৰিছে কিন্তু আপোনালোকে যিটো অভিযোগ কৰিছে পাঁচটা কিন্তু বিক্ষিপ্ত ঘটনা আজি এটা ঘটনা আকৌ হৈছে গতিকে ছটা বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে বিভিন্ন প্ৰান্তত সুভাষ যাত্ৰা ডাঙৰ ঘটনাবিলাক সংঘটিত হৈছে আৰু ঘটনাবিলাকৰ যিবিলাক ৰিপৰ্টিং এইবিলাক আপোনালোকেই কৰিছে এতিয়া কথাটো হৈছে যে ৰাজ্যখনত যদি অপৰাধ প্ৰৱণতাটো যদি বাঢ়ে যদি অপৰাধীয়ে যদি অপৰাধ আৰম্ভ কৰে গতিকে অপৰাধীক নিয়ন্ত্ৰণ কৰাটো চৰকাৰৰ দায়িত্ব চৰকাৰে সেই দায়িত্বটো পালন কৰিছে আৰু এতিয়া যিখিনি ঘটনা যোৱাকেইটা দিনত দেখিবলৈ পোৱা গ'ল এই ঘটনাবিলাকৰ ইয়াৰ যিটো প্ৰকৃতি এইটো অলপ বেলেগ ধৰণৰ আৰু এইখিনি আপোনালোকে ওলাই অহা ঘটনা ভিতৰুৱাকৈ আৰু বহুত ঘটনাই সংঘটিত হৈছে আৰু এই যিটো গেপ পিৰিয়ড আছিল ইলেকশ্যনৰ ৰিজাল্ট দিয়াৰ আগৰ বা ইলেকশ্যন ৰিজাল্ট দিয়াৰ কেইদিনমানৰ পাছৰ এই সময়খিনিত বিভিন্ন ধৰণৰ এটা তেনেকুৱা ধৰণৰ ট্ৰেণ্ড এটা দেখিবলৈ পোৱা গৈছে গতিকে এইটো চাওক এটা কথা সঁচা যে অসমত এটা বিশেষ জনগোষ্ঠীৰ মানুহৰ মাজত এই অপৰাধ প্ৰৱণতাটো অতিপাত বেছি আৰু যোৱাখিনি সময়ত এই ঘটনাবিলাক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে চৰকাৰীভাৱে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু অপৰাধীসকল আচলতে এনেকুৱা হয় অপৰাধ যিসকল মানুহে কৰিছে তেখেতসকল কোন কোনটো পক্ষত অৱস্থান কৰিছিল বা কোনটো পক্ষত তেখেতসকল আছিল এই কথা বতৰাবিলাকো আমি লক্ষ্য ৰাখিছোঁ আৰু আগন্তুক সময়খিনিৰ কাৰণে চৰকাৰ সচেষ্ট প্ৰশাসন সচেষ্ট যাতে কোনো কাৰণত অপৰাধ প্ৰৱণতাটো যাতে ৰাজ্যখনত বৃদ্ধি পাব নোৱাৰে তাৰ কাৰণে আমাৰ গভমেণ্ট ষ্ট্ৰিক্ট হয় মই হাফিজ ৰফিজ ডাঙৰীয়া ভোট নাপালে ভোট নেপালে কাৰণেই এনেধৰণৰ বক্তব্য আহিছে নেকি বা ভোট নোপোৱাৰ খং এতিয়া তুলিব নেকি এই ধৰণৰ বিষয়েও আজি অভিযোগ প্ৰত্যুত্তৰ দিছে আজি কেইবাজনো আপোনালোকৰ মন্তব্য জানিব বিচাৰিছোঁ অপৰাধ অপৰাধে কোনো ব্যক্তি যদি অপৰাধ কৰিছে বিধি আছে আইন কানুন আছে বিধিগতভাৱে আইনগতভাৱে যি শাস্তি হ'ব লাগে সেইখিনি নিৰ্বাচিত চৰকাৰ আছে হোম ডিপাৰ্টমেণ্ট আছে তেখেতসকলৰ দায়িত্ব কিন্তু অপৰাধীসকলৰ এটা অপৰাধ কৰা মানসিকতা থাকে সেইসকলৰ কোনো জাতি ধৰ্ম নাথাকে যি ব্যক্তি যি জাতি জনগোষ্ঠীৰ নহওক কিয় অপৰাধ চৰকাৰৰ দায়িত্ব হ'ল কঠোৰ হাতে দমন কৰা আৰু অপৰাধীৰ কবলৰ পৰা বাকী সৰ্বসাধাৰণ ৰাইজক পৰিত্ৰাণ দিয়া এইটো চৰকাৰৰ দায়িত্ব কিন্তু আমি লক্ষ্য কৰিছোঁ চৰকাৰৰ মন্ত্ৰী অ'ট লওঁতে তেখেতে নিশ্চয় এইটো কৈছিল যে পক্ষপাত্বমূলক কোনো আচৰণ নকৰিম বিধিৰ দ্বাৰা মানে যিটো নিৰ্ধাৰিত নিয়ম কানুন মতেই চলিব এই ধৰণৰ বক্তব্য অ'থ টেকিঙৰ পিছত এতিয়া চৰকাৰৰ মন্ত্ৰী যেতিয়া আপোনাৰ বক্তব্য বা তেখেতসকলে ছ'চিয়েল মিডিয়াত বা পষ্ট কৰি আছে পাৰ্টিকুলাৰ কিছু জনগোষ্ঠী বা কিছু জাতি বা কিছু মানুহক টাৰ্গেট কৰি এইকেইদিনতেই পাঁচটাই ঘটনা হৈছেনে অসমত ধুবুৰীৰ পৰা শদিয়ালৈকে তেতিয়াহ'লে তেখেতে চিৰিজ লিখা আৰম্ভ কৰক ডেইলি তেখেতসকলে যে শদিয়াৰ পৰা ধুবুৰীলৈকে আজি অতটা কেছ মানে আপোনাৰ ফাইল হৈছে আৰু এই কেছৰ লগত এইসকল ব্যক্তি জড়িত যদি আছে তেনেকৈ লিখক সেই নকৰি বাচি বাচি দুই চাৰি পাঁচটা হাঁ এই দুই চাৰি পাঁচটা ঘটনা যিসকল কৰিছে মই গৰিহণা দিছোঁ সেইসকলক কঠোৰতকৈ কঠোৰতম শাস্তি বিহাৰ পক্ষত আমি যিসকল চালি জাৰি চোৱাৰ পিছত ক'ৰ্ট কাছাৰীয়ে শাস্তি দিব পুলিচে বা আপুনি মই দিব নোৱাৰোঁ কিন্তু ইয়াৰ যিটো ব্যৱস্থা আছে ব্যৱস্থাপনাৰ যোগেদি কঠোৰতকৈ কঠোৰতম শাস্তি হওক তাৰপিছতহে এনেকুৱা ধৰণৰ আপোনাৰ অপৰাধমূলক কাৰ্যকলাপ কমিব সেই কথা আমি একমত ইয়াত কোনো দিমত নাই কিন্তু বাচি বাচি চাৰি পাঁচটা ঘটনা উল্লেখ কৰি এজন মন্ত্ৰী কোনো এটা জনগোষ্ঠীক টাৰ্গেট কৰি আৰু তাত উল্লেখ এই ধৰণৰ কথা আৰু আচ্ছা এইটো হতাশা প্ৰকাশ পাইছে তাতে যে ক'ৰবাত শিৱসাগৰত কোনোবা এজন জিকিল বুলি মই সেই দলৰ ব্যক্তি নহয় মই তেখেতসকলক প্ৰতিনিধিত্ব নকৰোঁ মই তেনেকৈ মই একো নকওঁ কিন্তু মই যিখিনি দেখিছোঁ নিৰপেক্ষভাৱে মানে এটা দুৰ্বলতা প্ৰকাশ কৰিছে নিজে এনেকৈ ছেৰেণ্ডাৰিং এটা হেৰি দেখাইছে তেনেকুৱা কথা নহয় সেইটো কৈ আপুনি কোনো জানি জনগোষ্ঠীক টাৰ্গেট কৰিব কথাটো ঠিক নহয় কিন্তু এতিয়া আপুনি এটা কথা চাব লাগিব যোৱা এটা সপ্তাহত এটা ঘটনা হৈছে দৰং জিলাত য'ত যি ধৰ্মীয় সংখ্যালঘু অভিযোগকাৰী যিসকল আছে তেওঁলোকে এটা যৌন নিৰ্যাতন চলোৱাৰ ঘটনা জঘন্য ঘটনা দ্বিতীয়টো হৈছে ওদালগুৰি জিলাত আৰু তৃতীয়টো হৈছে আজিৰ ৰিপ'ৰ্ট হৈছে আজি এইটো শোণিতপুৰ জিলাত তিনিটাকৈ ঘটনা সংঘটিত হৈছে আৰু তিনিওটাতে একেধৰণৰ পেটাৰ্ণ এই ঘটনাটোতো নোহোৱা হ'ব লাগিব এতিয়া তেওঁলোক এটা সম্প্ৰদায় বা এটা ধৰ্মৰ হ'লে কি কোনেও কথা নাপাতিব নেকি চৰকাৰে কথা নক'ব কোনেও মাত নামাতিব নেকি যে এইটো আৰু মানে এটা সম্প্ৰদায় হ'ব এইটো ক'লেই আৰু এইটো ব্ৰেণ্ডিং হ'ব নেকি যে সেই সম্প্ৰদায়টোক হেৰি কৰিছে পৰাগমণি মাতিব লাগিব অকল মাত মাতা নহয় তেখেতসকলৰ দায়িত্ব হ'ল হোম ডিপাৰ্টমেণ্ট হোম মিনিষ্টাৰ খুদ মুখ্যমন্ত্ৰী ব্যৱস্থা ল'ব লাগিব শাস্তিমূলক ব্যৱস্থা অতি সন্ধান আজি ক'ৰ্ট কাছাৰীৰ ঘটনাবিলাক আপুনি চাব সেই অবি নীলৰ ঘটনা আজি কিমান বছৰ মাকে প্ৰত্যেক বছৰ মৃত্যুত অতিথি তাহি কান্দে আপোনালোকৰ মিডিয়াত আহে আজিলৈকে শাস্তিৰ ব্যৱস্থা নাই আজি এ পি এছ চিৰ কেলেংকাৰী হৈ গৈছে সেইসকলৰ বিৰুদ্ধে বোলে কোনো নহয় এভিডেঞ্চেই নাই ক'ৰ্টে হেৰি কৰি ভৎসনা কৰিব লগা হৈছে আপোনাৰ এছ আই টিৰ যিসকল দায়িত্বত আছিল সেইসকলক মানে তাৰ পৰা বাহিৰ কৰি বেলেগক দিব লগা হৈছে গতিকে হোম ডিপাৰ্টমেণ্টৰ দায়িত্ব এনেকুৱা অপৰাধমূলক বা এনেকুৱা ধৰণৰ যিকোনো কাৰ্যকলাপ হ'লে তাৰ মানে কঠোৰতকৈ কঠোৰতম ব্যৱস্থা লোৱাৰ দায়িত্ব আছে কিন্তু আপুনি যদি কৈছে যে বিক্ষিপ্তভাৱে হয় এটা দুটা তিনিটা পাঁচটা ঘটনা গৈছে সেইখিনি সন্মুখত আনিছে এনেকুৱাওতো হৈছে আপুনি যদি চাই আপোনালোকৰ ওচৰত মোতকৈ বেছি ডাটা আছে যে কেতিয়াবা এমাহ হ'ব আপুনি চাই গ'লে আৰু কোনোবা এটা জনগোষ্ঠীৰ মতে তাত মানুহ তাতে ইনভলভ থাকিব সেইবুলি সেই জনগোষ্ঠীটোক আপুনি দোষাৰোপ কৰিব নেকি অপৰাধীসকলৰ কোনো ধৰ্মৰ লগত তেখেতসকলৰ কোনো সম্পৰ্ক নাথাকে কোনো ব্যক্তি মই বিশ্বাস কৰোঁ ক'ব দিব প্ৰকৃত যদি কোনো মানুহ ধাৰ্মিক হয় হিন্দু হওক মুছলমান হওক বুদ্ধিষ্ট হওক শিখ হওক সেইজন ব্যক্তি কেতিয়াও মাৰ্ডাৰ কৰিব নোৱাৰে প্ৰকৃত ধাৰ্মিক হ'লে সেইজন ৰেপ কৰিব নোৱাৰে সেইজন ডকাইতো কৰিব নোৱাৰে প্ৰকৃত যদি ধাৰ্মিক হয় গতিকে ধৰ্মৰ লগত ইয়াক ইয়াক মিলাই দি একাকাৰ কৰাৰ কোনো যুক্তিয়ে নাই হয় অপৰাধী হয় তাৰ ধৰ্ম কি অপৰাধ অপৰাধে তাৰ ধৰ্ম গতিকে সেই অপৰাধীজনক কঠোৰতকৈ কঠোৰত্তম শাস্তি বিহক কিন্তু এটা জনগোষ্ঠীক টাৰ্গেট কৰি লাখ লাখ কোটি কোটি মানুহ থকাৰ পিছত দুই চাৰি পাঁচটা দহটা ঘটনা আপুনি ওলাই আনিব এতিয়া মই গুগল কৰি আছিলোঁ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰটো দিয়া নাই টু থাউজেণ্ড টুৱেণ্টি থাৰ্ডৰ মুখ্যমন্ত্ৰী নিজে দিয়া জানুৱা জানুৱাৰীৰ পৰা আগষ্টলৈকে এই কেইমাহৰ ভিতৰত চৈধ্যশ কেছ অসমত মানে ৰেপ মাৰ্ডাৰ আৰু ডকাইতিৰ কেছ অসমৰ কেছ ফাইল হৈছে অসমৰ থানাবিলাকত টু থাউজেণ্ড টুৱেণ্টি থ্ৰী জানুৱাৰী টু আগষ্ট সেইখিনি স্বাৰ্থপত্ৰ প্ৰকাশ কৰক না এই চৈধ্যশ কেছৰ লগত কোনসকল ব্যক্তি জড়িত কোন জনগোষ্ঠী জড়িত মই বিচৰা নাই তেনেকৈ জনগোষ্ঠীক ক'ব নালাগে টাৰ্গেট কৰিব নালাগে কিন্তু সেইটো নকৰিব যিসকলে আজি ফেচবুকত পোষ্ট লিখিছে মন্ত্ৰী ডাঙৰীয়াই হওক আৰু কোনোবা হওক মই ভাবোঁ এই মানসিকতাটো ঠিক নহয় আমি দেখিবলৈ পাইছোঁ যে যোৱা শেহতীয়াভাৱে কেইটামান বছৰত মহিলাৰ নিৰ্যাতনৰ বিশেষতঃ হাৰ অত্যন্ত বেছিকৈ বৃদ্ধি পাইছে যদি ভাৰতীয় হিচাপত চোৱা যায় দুহেজাৰ বাৰ চনত দুই দশমিক চৌৰাল্লিছ লাখ ক্ৰাইম আছিলে মহিলাৰ বিৰুদ্ধে আৰু এইটো ৰিপৰ্টেড হৈছে এন চি আৰ বিৰ যিটো ৰিপৰ্ট সেইমতে এটা ডকুমেণ্টছ আমি পাইছোঁ আৰু দুহেজাৰ একৈছ চনত এইটো বৃদ্ধি হৈ পেলাই চাৰি দশমিক আঠাইছ লাখ মানে ফৰ্টি থ্ৰী পাৰ্চেণ্ট ক্ৰাইম এগেইনষ্ট ওমেন

আৰু এইটো অৱধাৰিত ভাৱে একেধাৰিছেভাগে জনগঠন আমি প্ৰায় এটা দশক দেখক আমি পাৰ কৰিছো এতিয়া দুহেজাৰ বিছ চনতো যদি আপুনি চাই এহেজাৰ ছশ সাতশ সাতষষ্ঠিগৰাকী মহিলা আৰু দুহেজাৰ একৈছ চনতো এহেজাৰ সাতশ তেষষ্ঠিগৰাকী মহিলা আমি যদি এনেকৈ চাওঁ যে এইটো ধৰণৰ ঘটনা যে ঘটি আছে এই ঘটনাবিলাক কিয় ঘটিছে তাৰ কিবা উপায় চৰকাৰে উলিয়াইছে নেকি আৰু এই ক্ষেত্ৰত আইন ব্যৱস্থা কিমানখিনি কঠোৰ হৈছে এইটো চাব লাগিব আজি আপুনি চাওক যে অৰ্ণময় বৰাক হত্যা কৰা হ'ল ধৰ্ষণ কৰি মাৰি পেলোৱা হ'ল আৰু অৰ্ণময় বৰাই হত্যাকাৰী আজি জামিনত কিন্তু মুকলি হৈ মুকলি আকাশৰ তলত ঘূৰি আছে আজি কিছুদিন আগতে বেছি দিনৰ কথা নহয় যোৱা বছৰৰ ঘটনা এগৰাকী সৰু ছোৱালী আমাৰ কাটনিবাৰী তিনিচুকীয়াৰ ছোৱালীজনীক ধৰ্ষণ কৰিলে এগৰাকী ব্যক্তিয়ে বিজেপি দলৰে ব্যক্তি আছিলে সেইগৰাকী তেওঁ আজিলৈকে পলাতক অৱস্থাত আছে ছোৱালীজনী এতিয়া চেল্টাৰ হোমত আছে গতিকে এই ধৰণে মাকগৰাকীয়ে সামাজিক লকলজ্জাৰ ভয়ত আত্মহত্যা কৰিবলৈ বাধ্য হ'ল এই ধৰণে যে এই ঘটনাবিলাক যে আচলতে কোনো ধৰণৰ ভাল ধৰণে তাৰমানে বিচাৰ কৰা হোৱা নাই আজি ফাষ্ট ট্ৰেক আদালতত যিধৰণে কোৱা হয় যে আদালতত বিচাৰ হ'ব আৰু মানুহে ৰৈ থাকে যে আদালতত বিচাৰ হ'ব সোনকালে বিচাৰ প্ৰক্ৰিয়া সমাপ্ত হ'ব আৰু আমি কিবা এটা ন্যায় পাম এই ন্যায়ৰ আশাত মানুহখিনি বন্দী হৈ আছে গতিকে আমি যদি ক'বলৈ যাওঁ তেনেহ'লে অসমত কিন্তু আজি যিটো প্ৰশাসনিক সৰু সৰু বিন্ধা আছে যিবোৰে আজি এই তাৰ কাৰণে এনেকুৱা ধৰণৰ অপৰাধমূলক ঘটনাবিলাক ক্ৰমাগতভাৱে নাই প্ৰথম কথাটো হ'ল মই আটাইকেইগৰাকী শুনিলো প্ৰথম কথাটো হ'ল যে অপৰাধীৰ কোনো ধৰ্ম অপৰাধীৰ কোনো জাত পাত নাথাকে অপৰাধী এজন অপৰাধীয়ে আমি যিহেতু এখন গণতান্ত্ৰিক দেশত বাস কৰোঁ ইয়াত ন্যায়ালয় আছে আইন আছে আইন কানুন আছে ইয়াত যিসকল মানুহে আইন পৰিচালনা কৰে যিখিনি বিউৰক্ৰেটছ আছে বিউৰোকেটছ বিৰুৰক্ৰেটছসমূহো সংবিধানৰ অধীনত ইয়াত যিসমূহ মানুহে মানে লেডি লেজিচলেচাৰ বিলং কৰে পাৰ্লিয়ামেণ্টত বহে এচেম্বলিত বহে এই মানুহসমূহ এই মানুহবোৰো কিন্তু আমাক ৰিপ্ৰেজেণ্ট কৰিছে কিন্তু এই মানুহসমূহ কিন্তু আপোনাৰ সংবিধানৰ অধীনত গতিকে ভাৰতৰ সংবিধানখনে কোনো অপৰাধীক তাৰ জাতি বা ধৰ্মৰ ভিত্তিত তাক বিচাৰ কৰিবলৈ দিয়া নাই প্ৰথম কথা দ্বিতীয় কথা অসমত যি ধৰণৰ অপৰাধেই নহওক যোনেই নকৰক যি উপাধিৰ মানুহেই নকৰক যি ধৰ্মৰ মানুহেই নকৰক লাগিলে আমি এইটো দেখি আহিছোঁ যে অসমত এন চি আৰ বি ৰীপৰ্ট মতে দুহেজাৰ একৈছ চনতো আমি হায়েষ্টত আছিলোঁ এতিয়া অলপ কমিছে এজ পাৰ দিয়া ৰিপৰ্ট কিন্তু তথাপি বহু বেছি যদি সেইটোৱেই হয় এই মুহূৰ্তত যদি অসমত আপোনাৰ অপৰাধজনিত কাৰণ অপৰাধ যদি বেছি হয় তেনেহ'লে ইয়াৰ প্ৰথম দায়িত্ব কোনে ল'ব লাগিব ইয়াৰ প্ৰথম দায়িত্বটো ল'ব লাগিব অসমৰ মাননীয় গৃহমন্ত্ৰীগৰাকীয়ে গতিকে আমিতো এইটোৱেই ক'ম আমি মানে ৰাইজৰ মানুহ আমি ৰাইজ ৰাইজে এইটোৱেই ক'ব যে অসমৰ গৃহমন্ত্ৰীজন এই ক্ষেত্ৰত যথেষ্ট ফেইলাৰ গতিকে গৃহমন্ত্ৰীৰ ফেইলাৰৰ ওপৰত যদি কাৰোবাৰ কিবা বক্তব্য ক'ব লগা আছে তেনেহ'লে আন মন্ত্ৰীসকলে কওক মানে ফেইলাৰ হ'ব গৃহমন্ত্ৰীগৰাকী আকৌ আন মন্ত্ৰীয়ে বা আন মানে নেতাসকলে শাসকীয় দলৰ নেতাসকলে আকৌ সেইটো আন দলক বা ক'ৰবাত ৰাইজক কথাটো প্ৰশ্ন সুধিব কথাটো সেইটো নহয় প্ৰশ্ন আমিয়েই আপোনাক সুধিছোঁ যে অসমত ইমান অপৰাধ কেনেকৈ বৃদ্ধি হ'ল যদি আপুনি কণ্ট্ৰল কৰিব পৰা নাই গৃহমন্ত্ৰী ডাঙৰে তেওঁ পদত্যাগ কৰক কথাটো হ'ল সিমানখিনিয়ে মুখত ফুলজাৰি মাৰি থাকিলেতো নহ'ব গতিকে অসমৰ মাননীয় গৃহমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে অপৰাধ অসমত বহুত হৈছে কণ্ট্ৰ'ল কৰিব পৰা নাই তাত কণ্ট্ৰ'ল কৰাৰ ব্যৱস্থা কৰক আৰু ভাৰতীয় সংবিধানখন তেখেতে জানে তেখেতে পঢ়িছে তেখেতে তাৰ ওপৰত অ'ট লৈছে গতিকে ভাৰতবৰ্ষৰ সংবিধানে মাননীয় সংবিধানে যিধৰণে দেশখন চলাবলৈ নিৰ্দেশ আদেশ তাত দিছে সেইমতে দেশখন চলাব লাগে হয় বিজেপিৰ বিধায়ক আছে গণেশ লিম্বু ডাঙৰীয়া গণেশ লিম্বু ডাঙৰীয়া আপুনি প্ৰত্যক্ষভাৱে জানিব কাৰণ আপোনাৰ জিলা আপোনাৰ সমষ্টি আপোনালোক পৰিচিত এই ঘটনা গোটেইকেইটা সম্পৰ্কে অৱগত তিনিটাকৈ ঘটনা সংঘটিত হৈছে আৰু বিধায়ক হিচাপে আপোনাৰ প্ৰতিক্ৰিয়া বিচাৰিছোঁ হয় আমি মই দেখিছোঁ যে যি তিনিটা যিটো ঘটনা হৈছে বা ইয়াৰ আগতো যিবিলাক ঘটনা হৈছে যে এইটো সঁচা হয় যদি আমি তথ্য বৃত্তিত চাওঁ যে চিৰিয়েলি এটা পাৰ্টিকুলাৰ কেচ একে ধৰণৰ কেচ আৰু এছাম মানে শ্ৰেণীয়ে এই ঘটনাটো কৰি আহিছে তো মই এইটো নকওঁ যে অপৰাধী যোনে নহওক অপৰাধীৰ ওপৰত চৰকাৰে বিহিত ব্যৱস্থা নিশ্চয় বহুত সোনকালে ল'ব আৰু মই জনামতে আজি আমাৰ মোৰ সমষ্টিতে যি ঘটনা হৈছিলে এই ঘটনাত যিজন দোষী আছিলে এই ল'ৰাজনক ইতিমধ্যে কাৰায়ত্ব কৰিছে এনেকুৱা নহয় যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী বা গৃহমন্ত্ৰী ডিপাৰ্টমেণ্ট যে একদম মানে নিষ্ক্ৰিয় এইটো নহয় যে কাম কৰি আছে কিন্তু বিচিন্তনীয় বিষয়টো হ'ল যে কিয় কি কাৰণত এছাম জনগোষ্ঠীৰ মানুহেই সকলো ক্ষেত্ৰতে ক্ৰাইমত তেওঁলোক সকলো ক্ষেত্ৰত মানে আগত এই বিষয়টো এনেকুৱা বিষয় নহয় যে কোনোবা জনগোষ্ঠীক আমি দোষাৰোপ কৰিছোঁ কিন্তু মই মই মোৰ ব্যক্তিগত ফালৰ পৰা ভাবোঁ যে এই বিষয়ত আমি চাব লাগে বিশ্লেষণ কৰি চাব নিশ্চয় লাগে যে এই এই ধৰণৰ দুঃসাহস তেওঁলোকে কেনেকৈ কৰে তেওঁলোকৰ সমাজখনৰ ইণ্টেলিকচুৱেল মানুহ আছে তেওঁলোকৰ যিবিলাকে ব্যক্তিত্ব মানে গঠন হয় সেই সেই সমাজ সেই সমাজৰ মানুহে কি ধৰণেৰে তেওঁলোকক মানে প্ৰশিক্ষণ দিয়ে বা কি ধৰণে মানুহক বুজায় ইত্যাদি কথাৰ ওপৰত মানুহজনৰ চিন্তাৰা বা মানুহজনৰ কিবা নিশ্চয় মানে নিৰ্মাণ হয় ত' মই এনেকৈ ভাবোঁ যে সমাজখনৰো সেই জাতিখনৰো নিশ্চয় কিবা ন কিবা এটা ভূমিকা থাকিব সেইকাৰণে আমি সকলোৱে এনেধৰণৰ যিবিলাক কাণ্ড হয় তাৰ আমি মানে শিপালৈকে যাতে আমি গৈ সমাজখনত যাতে মানে কোনো ধৰণৰ ক্ৰাইম নোহোৱা এখন সমাজ আমি নিৰ্মাণ কৰিবৰ কাৰণে চেষ্টা নিশ্চয় কৰিব লাগিব কিন্তু আমি এতিয়া দেখিছোঁ যে ঢেকীয়া ঢেকীয়া জুলি বৰ্তমান ঢেকীয়াজুলী কিন্তু আগতে বৰচালা আছিলে তাতো যি ঘটনা হৈছে সেইটোতো আমি এছাম মানে ধৰ্মীয় সংখ্যালঘু মানুহক আমি দেখিছোঁ ঠিক তেনেকৈ মাজবাটোতো দেখিছোঁ আৰু অত্যন্ত জঘন্য ঘটনা আজি যিটো বৰচলা সমষ্টিত হৈছে সেইটো ছেইম একেই টাইপৰ একেই শৃংখলাৰ ঘটনা তো ইয়াত এনেকৈ নুই কৰি দিব নোৱাৰি এতিয়া আমাৰ এজনে কৈছে যে ধৰ্মী মানুহে এইটো কৰিব নোৱাৰে এতিয়া ধৰ্মীৰ কথা বা ধৰ্মীৰ মানে সংজ্ঞাটো কেনেকুৱা এতিয়া ধৰ্মী কি কাক কয় আমিতো মইতো বুজিব নোৱাৰোঁ তো সবেই ধৰ্মী আমাৰ আমি কি কি আছোঁ তাতে কিন্তু আমাৰ মাজত এচাম মানুহ আছে যিসকলে অসমখনক শান্তি প্ৰগতি উন্নয়ন হোৱাটো নিবিচাৰে তেওঁলোকে হয়তো এনেকুৱা বিচাৰিব পাৰে যে অসমখনত অশান্তি হৈ থাকক অসমখনত আকৌ ল' এন অৰ্ডাৰৰ প্ৰব্লেম হৈ থাকক ডেভলপমেণ্ট যাতে নহওক আৰু এই চৰকাৰখনক যাতে বেছি সমালোচিত হ'ব পাৰে তাৰ কাৰণে এচাম মানুহে হয়তো চিন্তা কৰিবও পাৰে ইয়াত কিন্তু সন্দেহ কৰিব পাৰি এই বিষয়ত মই ভাবোঁ আহি থকা দিনত আৰু ভাল ধৰণেৰে চাব লাগিব আৰু এনেধৰণৰ মানুহৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগিব যাতে এনেধৰণৰ মানে দৃষ্টান্তমূলক শাস্তি দিব লাগিব যাতে আহি থকা প্ৰজন্মই তেনেধৰণৰ বেয়া কাম কৰিবৰ কাৰণে

পুলিচ প্ৰশাসন চৰকাৰ হোম ডিপাৰ্টমেণ্টৰ দায়িত্ব এইখিনি আপোনালোকে চৰকাৰত আছে যদি ক'ৰবাত বেছি হৈ আছে আপোনালোকে ব্যৰ্থ হৈছে কিন্তু আপুনি এজন বিধায়ক হৈ আপুনি কিছু এটা জনগোষ্ঠীক টাৰ্গেট কৰি এনেকুৱা লাগিছে যে আপোনাৰ জনগোষ্ঠীৰ মানুহে একেবাৰে দুদত ধোলা কোনো ধৰণৰ ক্ৰাইম কৰে নাই আপুনি ৰিপৰ্ট কিনি তাকেই মই ক'লোঁ যদি সাহস আছে আপোনালোকে যে বেছি নহয় যোৱা ছমাহৰ শদিয়াৰ পৰা ধুবুৰীলৈকে প্ৰত্যেক জেগা ৰিপ'ৰ্টটো দিয়ক না এটা জনগোষ্ঠীক কিয় টাৰ্গেট কৰে আপুনি অপৰাধীক টাৰ্গেট কৰক ময়ো মোৰ জনগোষ্ঠীৰ যদিও কোনো অপৰাধী আছে তাক কঠোৰতকৈ কঠোৰতম শাস্তি আপোনালোকে নৰম কৰিব বিচাৰিলে তাতকৈ বেছি শাস্তি বিহাটো মই বিচাৰোঁ যাতে মোৰ জনগোষ্ঠী একেবাৰে চাফ হৈ যায় ভাল হৈ যায় সংখ্যা কমি যায় সেইটো মই বিচাৰিম অন্তঃকৰণে মই বিচাৰোঁ কিন্তু আপুনি এনেকুৱা লাগিছে যে অন্য কোনো জনগোষ্ঠী কোনো ক্ৰাইমেই নকৰে এইটো আপোনাৰ চকুতে নপৰে আপুনি চশমাটো তেনেকৈ পিন্ধিছে আপুনি এটা জনগোষ্ঠীকে দেখা পায় মই কিন্তু সকলো জনগোষ্ঠী দেখা পাওঁ হয় মোৰ জনগোষ্ঠীৰ কোনোবা কৰিছে মোৰ বেছি দুখ দিয়ে কাৰণ মোৰ ঘৰৰ কোনোবা যদি কৰে সেইটো মই বেছিকৈ লাজ পাওঁ সেইটো আৰু সকলো অন্য জনগোষ্ঠী কৰিলে মই যেনেকুৱা মোৰ চকুত পৰে মোৰ জনগোষ্ঠী কৰিলে তাতকৈ বেছি মোৰ চকুত পৰিব লাগিব কিন্তু আপোনাৰতো নিজৰ মানুহখিনিৰ চকুত নপৰে এনেকুৱা লাগে গোটেই অসমত আৰু কোনো আপোনাৰ জনগোষ্ঠী বা অন্য জনগোষ্ঠীৰ ক'তো একো হৈয়ে থকা নাই গোটেইখিনি এটা পাৰ্টিকুলাৰ জনগোষ্ঠীয়ে এই কামখিনি কৰিছে এইটো দুৰ্ভাগ্যজনক আপোনাৰ এই বক্তব্য বাকী থাকিল অপৰাধী অপৰাধী কঠোৰতকৈ কঠোৰতম শাস্তি দিয়া আপোনালোকৰ দায়িত্ব চৰকাৰ আপোনালোকৰ এইটো ক্ৰাইম ৰেট কিমান কমাব পাৰে কমাওক সৰ্বভাৰতীয় পৰ্যায়ত ইমান বেছি কিয় সেইখিনি কমোৱাৰ আপোনালোকে চেষ্টা কৰক অকলে মিলিজুলি আমি কৰিব লাগিব শুনিলে আপুনি নাই চাওক পুলিচ আমাৰ প্ৰশাসন বৰ্তমান এই গোটেইকেইটা বিষয় খুব কঠোৰভাৱে আমি আমাৰ পুলিচ এডমিনিষ্ট্ৰেশ্যনে চাই আছোঁ এতিয়া কথাটো হ'ল আমাৰ সন্মানীয় জনীয়া সমষ্টিৰ বিধায়ক ডাঙৰীয়াই আজি যিকেইটা কথা কৈছে দা মই গোটেই কথাকেইটা অস্বীকাৰ নকৰোঁ কাৰণ বিভিন্ন জনগোষ্ঠীৰ মাজততো অপৰাধী থাকে মই অপৰাধী একেবাৰে বেলেগ জনগোষ্ঠী বা বেলেগ ধৰ্মাৱলম্বী মানুহৰ মাজত নাই এই কথাটো ক'ব বিচৰা নাই কিন্তু কথাটো হৈছে যে অপৰাধ প্ৰৱণতাটো বেছি এইখিনি মানুহৰ মাজত এই কথাটো তথ্য তথ্যই কয় তেখেতে হোৱাইট পেপাৰৰ কথা কৈছে হোৱাইট পেপাৰ ছিক্স মান্থ নালাগে আমি যদি ফাইভ ইয়েৰ্ছৰ যদি আমি হোৱাইট পেপাৰ দিওঁ ফাইভ ইয়েৰ্ছৰ যদি ক্ৰাইম ৰিপৰ্ট যদি আমি যদি দিওঁ তাতো দেখিব যে তাত গৰিষ্ঠ সংখ্যক লোক এটা জনগোষ্ঠীৰ পৰা আছে আৰু আজি কথাখিনি যেতিয়া এচেছমেণ্ট হিচাপে যেতিয়া আহিছে বা বিভিন্ন সময়ত যেতিয়া পৰ্যালোচনা হৈছে এই কথাখিনি সকলোৱে এটা কথা মানি লোৱা উচিত কাৰণ এটা কথা চাওক আমি এতিয়া আজি এই শ্ব'টোৰ উদ্দেশ্যটো এনেকুৱা হ'ব নালাগে যে আমি ইয়াত কোনোবা অপৰাধিক বা কোনোবা বিশেষ ধৰ্মীয় জনগোষ্ঠীৰ অপৰাধীক ৰক্ষণাবেক্ষণ দৰ কাৰণেহে আমি ইয়াত বক্তবাৰ ৰাখিছোঁ এনেকুৱা ধৰণৰ হ'ব নালাগে তেতিয়া অপৰাধীবিলাকে সাহস পাব আমাৰ কথাটো হ'ল যে এতিয়া য'ত য'ত ক্ৰাইম হৈছে ক্ৰাইমৰ যিটো প্ৰকৃতি ক্ৰাইমত ইনভলভ হৈ থকা যিখিনি মানুহ বাট তেখেতসকলে যোৱা সময়খিনিত পলিটিকেলি কাৰ লগত ইনভলভ হৈ আছিল এই কথা বতৰাখিনি আমি কৈ আছোঁ আৰু এতিয়া এটা কথা আমি দেখিছোঁ যে যোৱা লোকসভা নিৰ্বাচনৰ সময়খিনিৰ ভিতৰত যেতিয়া মডেল ক'ড অফ কণ্ডাক্ট আছিল পুলিচ এডমিনিষ্ট্ৰেশ্যন যেতিয়া ল এণ্ড অৰ্ডাৰ অন্যান্য মানে আমাৰ ইলেকশ্যনকেন্দ্ৰিক কাম কাজবিলাকত ব্যস্ত আছিল এতিয়া এনেকুৱা ঘটনাও সংঘটিত হৈছে যে কোনোবা আমাৰ এখন গাঁৱত কম সংখ্যক জনজাতীয় জনগোষ্ঠীৰ মানুহ থকা গাঁৱত গৈ সেই গাঁওখনৰ মাটি বাৰী দখল কৰা বা সেই গাঁওখনৰ সম্পত্তি দখল কৰাৰ যিটো অৱচেষ্টা এই ধৰণৰ কথা বতৰাবিলাক সংঘটিত হৈছে গতিকে এতিয়া চৰকাৰ এতিয়া আমাৰ চৰকাৰ কঠোৰ আৰু কঠোৰৰ পৰা কঠোৰ একশ্যন ল'বৰ কাৰণে পুলিচক ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে আৰু এতিয়া কোনোবাই যদি ক্ৰাইম কৰে তেতিয়াহ'লে তাৰ এগেইনষ্টত কঠোৰ পদক্ষেপেই অসম আৰক্ষীয়ে গ্ৰহণ কৰিব কিন্তু কঠোৰটোত এটা ব্যাখ্যা আহিছে ওলাইছে কথাটো নগাঁৱত দুটা বলাৎকাৰৰ গোচৰত মৃত্যুদণ্ড ৰায় হৈছিল এটা বটদ্ৰবা বলাৎকাৰ আৰু এটা এগৰাকী শিক্ষয়িত্ৰী বলাৎকাৰৰ ঘটনা দুটাই নগাঁও জিলাত সংঘটিত হৈছিল ৰাজ্যজুৰি প্ৰতিবাদ হৈছিল উতাল প্ৰতিবাদ হৈছিল যেতিয়া ক'ৰ্টলৈ আহিল হাই হাই ক'ৰ্টলৈ আহিল বিষয়টো আপীল কৰিলে আৰু তাৰ যেতিয়া শুনানি হ'ল দেখা গ'ল যে পুলিচে কামটো ভালকৈ তদন্ত নকৰিলে আৰু তদন্ত নকৰাৰ কাৰণে আজি বিধায়ক ডাঙৰীয়াই কৈছে যে অপৰাধী বেইল লৈ মোক আপৰ প্ৰতিনিধিয়ে ক'লে যে বেইল লৈ ঘূৰি ফুৰিছে গতিকে এই যে ঘূৰি ফুৰিবলগীয়া ব্যৱস্থাটো হ'ল এটা গোচৰতো আজিলৈকে এটা মৃত্যুদণ্ড য'ত বিহিছে লোহাৰ ক'ৰ্টে সেই মৃত্যুদণ্ড হোৱাগৈ নাই আৰু উচ্চ ন্যায়ালয়সমূহত এইবোৰ মুখ থেকেচাগে যে মূলতঃ কাৰণটো আছে অভিযোগটো নহয় নহয় অভিযোগৰ প্ৰমাণৰ বাবে যেনেধৰণে কাম কৰিব লাগিছিল কৰা নাই এইটো এটা দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈ আছে হয়তো সেইটো হ'লে ভয় খালে হ'লে এতিয়া এটা কথা চাওক এনকাউণ্টাৰ বিষয়টো দুটা কথা আছ তাত দুটা কথা আছ এটা হ'ল পুলিচৰ ইনভেষ্টিগেশ্যনত ক'ৰবাত নেগলিজেঞ্চ থাকিব পাৰে পুলিচৰ এডমিনিষ্ট্ৰেশ্যনত নেগলিজেঞ্চ নাথাকিবতো নহয় সকলো পুলিচত থকা সকলো মানুহে যে মানে দেশপ্ৰেমিক বা সকলোৱে যে ভাল কাম কৰে সেই কথাটো ময়ো নকওঁ মই কিন্তু একো কৰা নাই এতিয়া দুটা কথা আহিছ আমাৰ যিসকল মানে গভমেণ্ট এডভোকেট এপইণ্টমেণ্ট দিয়া হয় এই চিষ্টেমটোতো অলপ এটা ৰিফৰ্ম আহিছে আগতে যিয়ে বিচাৰে তাকেই মানে গভৰ্ণমেণ্ট এডভোকেট কৰিব কাৰণে দি দিয়া হয় এতিয়া সেই গোটেই চিষ্টেমটো এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম এটা আহিছে গতিকে লাহে লাহে গোটেই কথা বতৰাবিলাক এটা নিয়ন্ত্ৰণলৈ আহিব কিন্তু মূল কথাটো হ'ল এইটোৱেই যে আজি অপৰাধীসকলে অপৰাধ কৰিছে অপৰাধ কৰাৰ পাছত যিটো ন্যায়ালয়ত গৈ যিটো ন্যায়ালয়লৈকে নিয়াৰ কাৰণে যিটো আমাৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাটোত এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে এটা কথাই কৈছে যে ফাষ্ট টেগ ক'ৰ্টৰ যিটো ব্যৱস্থা এই ব্যৱস্থাটো ইতিমধ্যে কিছুমান কেছত কিছুমান চেঞ্চিটিভ কেছত এতিয়া ফাষ্ট টেক কোৰ্টৰ ব্যৱস্থাটো হৈছে আৰু ফাষ্ট টেগ ফাষ্ট টেক ক'ৰ্টত এনেকুৱা নহয় যে আমি তাত ৰিজাল্ট পোৱা নাই সেইটোও নহয় ৰিজাল্টটো আহিছে বহুত এনেকুৱা ধৰণৰ উদাহৰণ আছে ফাষ্ট টেগ কৰ্টত তাত তাৎক্ষণিকভাৱে কিছুমান আমাৰ সিদ্ধান্ত আহিছে আৰু এটা কথা মানিব লাগিব যে ক্ৰাইম ৰেটটো কিন্তু এটা পৰ্যায়ত ক্ৰাইম ৰেটটো কমিছে ক্ৰাইম ৰেটটো এটা পৰ্যায়ত কমিছে কিন্তু মই এইটো কোৱা নাই যে ক্ৰাইম ৰেটটো শেষ হৈ গ'ল আৰু এইটো আমি আমাৰ চৰকাৰৰ বুলিয়ে নহয় এতিয়া সমগ্ৰ ভাৰতবৰ্ষত এটা কথা চৰ্চিত হৈছে যে ভাৰতবৰ্ষত এতিয়া ক্ৰাইম ৰেটটো লাহে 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 কমাৰ কাৰণে বিভিন্ন ধৰণৰ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম হৈছে হোম ডিপাৰ্টমেণ্টৰ ৰিফৰ্ম হৈছে ল' এণ্ড জুডিচিয়াৰী ৰিফৰ্ম হৈছে আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে আমাৰ জনপ্ৰতিনিধিসকলৰ এই ক্ষেত্ৰত দায়িত্ব আছে আৰু ক্ৰাইম শেষ কৰাটো বা ক্ৰাইম নিয়ন্ত্ৰণ কৰাটো বা কম কৰাটো এইটো সকলোৰে দায়িত্ব আছে আৰু ৰাজ্য চৰকাৰ এই ক্ষেত্ৰত যথেষ্ট দৃঢ়তাৰে কাম কৰি আছে হয় মোৰ সৈতে ৰাজু চাহু ডাঙৰীয়া সংযুক্ত হৈছে প্ৰাক্তন মন্ত্ৰী হেতুৱা মুণ্ডা ডাঙৰীয়া সংযুক্ত হৈছে ক্ষমা কৰিব হেতুৱা মুণ্ডা ডাঙৰীয়াই স্বাগতম জনাইছোঁ আৰু প্ৰাক্তন মন্ত্ৰী প্ৰাক্তন বিধায়ক কংগ্ৰেছৰ আপুনি বিষয়টো শুনিছে ইতিমধ্যে অৱগত হৈছে নিশ্চয় আপোনাৰ প্ৰতিক্ৰিয়া হয় মোৰ প্ৰতিক্ৰিয়া মই সকলোৰে বক্তব্যবিলাক শুনিলোঁ মোৰ প্ৰতিক্ৰিয়া হ'ল যে এই ক্ষেত্ৰত চৰকাৰৰ ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো খুবেই বিধ্বস্ত হৈ গৈছে আৰু চৰকাৰ যে ব্যৰ্থ হৈছে এই কথাটো মাননীয় আমাৰ বিজেপি দলৰ মুখপাত্ৰগৰাকীয়ে বা চৰকাৰে মানি লোৱাটো দৰকাৰ বুলি মই ভাবোঁ কাৰণ এই যে এনেকুৱা ধৰণৰ এতিয়া ইলেকশ্যন পাৰ হৈ যোৱাৰ পাছত যিবিলাক ধাৰাবাহিক দুই এটা ঘটনা হৈছে এতিয়া ঢেকীয়া জুলি মাজবাত এইবিলাকত যিবিলাক ঘটনা হৈছে এইবিলাকৰ ক্ষেত্ৰত আমাৰ পুলিচ প্ৰশাসনে যি ধৰণৰ তৎপৰতা অৱলম্বন কৰিছে এটা ভাল কথা কৰিব লাগে কিন্তু এইটোক লৈ কিনে কোনো এটা জাতি ধৰ্ম ভাষা এইবিলাকক লৈ কিনে আগবঢ়াটো এটা উচিত কথাও নহয় কাৰণ এই অপৰাধী প্ৰৱণতা থকাটো কোনো ধৰণৰ জাত ধৰ্ম ভাষা নাথাকে অপৰাধী অপৰাধীয়ে সি যিকোনো হেৰি ৰ'ব পাৰে এই যে এতিয়া ক্ৰমান্বয়ে এই ঘটনাবিলাক বাঢ়িছে মই কৈছোঁ যে পুলিচ প্ৰশাসন হোম ডিপাৰ্টমেণ্ট ব্যৰ্থ হৈছে এটা কাৰণে মই এটা উদাহৰণ দিম অলপ আগতে আমাৰ বাইদেউ এগৰাকীয়ে কৈছিলে তিনিচুকীয়াৰ ঘটনাটো মই ক'ম তিনিচুকীয়া কাঠনি গাঁৱৰ এই বাহাদুৰ চাৰিআলিৰ স্থানটো দামিনী পৰ্যায় বুলি তেৰ বছৰত ছোৱালী এগৰাকীক আমাৰ তেতিয়াৰ প্ৰাক্তন ৱাৰ্ড মেম্বাৰ বিজেপিৰ নেতা এগৰাকীয়ে ৰেপ কৰাৰ পাছত আজি বাইছ চনৰ জুন মাহৰ পাছৰ পৰা আজিলৈকে মানুহজনৰ ক্ষেত্ৰত কোনো ৰকমৰ পুলিচ প্ৰশাসনে ব্যৱস্থা নলয় আনকি এই কেছটোত মাকে নিজে চ চকুৰে দেখাৰ কাৰণে গৈ কেছ দিবলৈ যাওঁতে পুলিচ প্ৰশাসনে উল্টাই মাকজনীক কেছ উইথড্ৰ কৰিবলৈ কোৱাৰ কাৰণে মাকজনী সহ্য কৰিব নোৱাৰি অপমানিত হৈ ছুইচাইড কৰিলে এই ছুইচাইডটো আজি ৰহস্যজনক হৈ আছে তেনেকুৱা এটা অৱস্থাত এই যে আজিলৈকে ধৰা নপৰিলে এই যে বাইদেউগৰাকী কোৱা নিচিনা কথাটোত এতিয়া তেওঁলোকৰ তাত এতিয়া বেল পাই মেলি অপৰাধী ঘূৰি ফুৰিছে এইবিলাকৰ নিচিনা আমাৰ পুলিচ প্ৰশাসনৰ ৰিপৰ্ট যেনেকৈ যাব লাগে ইনভেষ্টিগেশ্যন যেনেকুৱা হ'ব লাগে হোম ডিপাৰ্টমেণ্টৰ আগৰ পৰা যেনেকৈ তৎপৰতা হ'ব লাগে এইবিলাক ঢিলা কৰি দিয়াৰ কাৰণে মানুহবিলাকে বেছি সুবিধা পাইছে মই এই কেছবিলাকত অত্যন্ত মানে দুখ প্ৰকাশ কৰি কণ্ডেম কৰিছোঁ ধিক্কাৰ দিছোঁ এইবিলাকক কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহিব লাগে এতিয়া খবৰ পোৱা মতে আপুনিও কোৱা মতে এতিয়া আমাৰ এই হেৰি ঢেকীয়াজুলিত ঠেলামাৰা তেলী বস্তিত জাষ্ট আধা ঘণ্টা এক ঘণ্টাৰ ভিতৰত তেনেকৈ ঘটনাবিলাক হৈ আছে অলপ আজি বাইছ তাৰিখে পঁচিছ তাৰিখে হৈ গৈছে মাজবাট আৰু তেতিয়াহ'লে এইটো ইমান সাহস পোৱাৰ হেৰিটো ক'ত পাইছে এই পুলিচ প্ৰশাসনে এৰেষ্ট কৰিছে ঠিক আছে হেৰি কৰিছে কিন্তু ইয়াৰ আগৰ পৰা যে ঢিলা দি দি আহিলে এতিয়া মই এইবিলাক তথ্য যদি ক'বলৈ যাওঁ যে ইমান চনৰ পৰা ইমান চনলৈকে ৰেপ মাৰ্ডাৰ এই ডকাইটি এইবিলাক বাঢ়িছে কিবা হৈছে আমাৰ বিজেপিৰ বন্ধু তেওঁ আকৌ ডাটা কিবা দিব কিবা দিব মই কৈছোঁ যে আমাৰ দেশত এই অপৰাধী প্ৰৱণতাটো দূৰ কৰিবৰ কাৰণে দল মত নিৰ্বিশেষে আমি সকলোৱে একত্ৰিতভাৱে এই আইনী ব্যৱস্থাটোক কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা ল'ব লাগে চিফ মিনিষ্টাৰে ইয়াৰ উচিত ব্যৱস্থা ল'ব লাগে চিফ মিনিষ্টাৰে কেবিনেটত যদি সিদ্ধান্ত লৈ কিছুমান কাম কৰিব পাৰে তেতিয়াহ'লে মোৰ বোধেৰে

মোৰ ডাঙৰ ককাই হয় এইটো আঙণ্ডা ডাঙৰীয়া তেখেত কেইবাবাৰৰ বিধায়ক দুবাৰ তেখেত মন্ত্ৰী এজন ৰেচপনচিবল মানুহ আৰু যথেষ্ট সন্মানীয় মানুহ আমি আমাৰ মৰাণত আমি তেখেতক যথেষ্ট সন্মানো কৰোঁ সংবাদ মাধ্যমত যেতিয়া কোনোবা ফিজিকেলি এচাল্ট হয় বা কাৰোবাৰ ক্ষেত্ৰত যেতিয়া ৰেপ হয় সি যদি মাইনৰ হয় আচলতে কি হয় সংবাদ মাধ্যমেও তাৰ যদি ফটোখন উলিয়াই ব্লা কৰি দিয়ে নাম চামবিলাক নোলিয়াই তেখেতে এগৰাকী মাইনৰ ছোৱালীৰ নাম আজি অন এয়াৰ যে এইটো এই কেছটো এতিয়াও ইনভেষ্টিগেশ্যন চলি আছে অপৰাধী তেখেতক পলাতক ঘোষণা কৰা আছে এইটো পুলিচে এই ক্ষেত্ৰত একচন লব কেৱল নহয় আজি ৰাজ্যখনত এনেকুৱা ধৰণৰ বহুত তেনেকুৱা ধৰণৰ ঘটনা আছে বহুত তেনেকুৱা ধৰণৰ ইঞ্চিডেণ্ট আছে যিবিলাকৰ বিৰুদ্ধে আৰক্ষী কঠোৰ যিবিলাকৰ বিৰুদ্ধে আৰক্ষীয়ে ইতিমধ্যে বহুত তেনেকুৱা ধৰণৰ উদাহৰণ সৃষ্টি কৰিম কিন্তু এই মুহূৰ্তত চৰ্চা অব্যাহত থাকিব স্বাগতম জনাইছো বিৰতিৰ পিছত আলোচনা কৰিছে বিভিন্ন বিষয় শেহতীয়াকৈ উখাপন হৈছে পিযুষ হাজৰিকাৰ বক্তব্য ৰাজ্য চৰকাৰৰ বক্তব্য আজি মুখ্যমন্ত্ৰীৰ বক্তব্য আৰু আজিও এটা দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে য'ত ইয়াত মই দুটা কথা ক'বলৈ বিচাৰিম তাৰমানে মই আমাৰ সন্মানীয় বিধায়ক ডাঙৰীয়া মোৰ ওচৰতে আছে মই তেখেতকো ক'ব বিচাৰিম আজি এটা বিশেষ সম্প্ৰদায়ক লৈ যিবিলাক কথা চৰ্চা হৈছে এই বিষয়টো এটা অতি গুৰুত্বপূৰ্ণ কথা এই সম্প্ৰদায়ৰ মাজত যদি কিবা কাৰণত এনেকুৱা ধৰণৰ এটা প্ৰৱণতা বৃদ্ধি পাইছে তেনেহ'লে তাৰ অন্তৰালত কি আছে আপোনালোকৰো জনপ্ৰতিনিধি হিচাপে কিন্তু যথেষ্ট দায়িত্ব আছে আৰু এই দায়িত্বসমূহ পালন কৰাটো কি জানি জনপ্ৰতিনিধি সকলো ক'ৰবাত বিফল হৈছে আৰু যাৰ কাৰণে কাজি আজি এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'বলগীয়া হৈছে চাওক এগৰাকী যুৱতী বা এগৰাকী কিশোৰী বা এগৰাকী শিশু যিয়েই নহওক যিয়ে ধৰ্ষণ হয় ধৰ্ষিতা হয় সেই ধৰ্ষিতাগৰাকীৰ প্ৰতি প্ৰত্যেক সমাজৰ মানুহৰ প্ৰত্যেকৰে সহানুভূতি আৰু প্ৰত্যেকৰে এটা দায়িত্ব বা কৰ্তব্য থাকে কিন্তু কথা হ'ল কি কিছুমান ক্ষেত্ৰত এনেকুৱা হৈ যায় যে আমাৰ সমাজখন অলপ আগতে যিধৰণে আমাৰ এটুৱামুণ্ডা ডাঙৰীয়াই কৈছে যে মাতৃগৰাকীয়ে লোকলজ্জাৰ ভয়ত আত্মহত্যা কৰিবলৈ বাধ্য হ'ল বহু ক্ষেত্ৰত কিন্তু এনেকুৱা আমি দেখিবলৈ পাইছোঁ যে লাজত ভয়ত কেতিয়াবা কেতিয়াবা কিন্তু থানালৈও নাযায় এনেকুৱা ঘটনা বহুত ঘটনাই কিন্তু কালৰ গৰাহত কিন্তু নাইকিয়াও হৈ যোৱা আমি দেখিবলৈ পাইছোঁ মই নিজেও সামাজিকভাৱে এই বিষয়বিলাকৰ ওপৰত বহুত ধৰণে মই বহুত জেগাত ঘূৰিও ফুৰোঁ বৰ্তমানো এনেকুৱা ধৰণৰ কামেই কৰি আছো আমি এটা মহিলা সামাজিক অনুষ্ঠানৰ দ্বাৰা বিভিন্ন ধৰণৰ কামত আমি জড়িত হৈ আছো গতিকে আমি জানো যে মানে যুৱতী মহিলাসকলৰ কিমানখিনি অসুবিধা আছে আজি এগৰাকী মহিলা যদি শাৰীৰিকভাৱে অপদস্থ হয় এগৰাকী মহিলাই গাড়ীয়ে মটৰে সকলোতে শাৰীৰিকভাৱে অৱদস্থ হোৱাৰ সুযোগ থাকে আজি চৰকাৰে যিখন আইন বনাইছে যে বেয়া দৃষ্টিৰে চালেও যদি অপৰাধ হয় তেনেহ'লে এগৰাকী ছোৱালীয়ে যদি কৈছে যে মোৰ লগত ধৰ্ষণ হৈছে মোক এনেকুৱা কৰিছে বলাৎকাৰ হৈছে মোৰ লগত তেনেহ'লে সেই বিষয়টো অতি তৎকালীনভাৱে কি কাৰণত ব্যৱস্থা গ্ৰহণ কৰা নহয় যাৰ কাৰণে নেকি আজি এনেকুৱা ধৰণৰ অপৰাধ দিনে দিনে বৃদ্ধি পাই গৈছে আৰু দ্বিতীয়তে আহিল ধৰ্মীয় কথাটো ইয়াত ধৰ্মৰ কথা আচলতে মই ভাবোঁ নহয় কাৰণ ইয়াত মানসিকতাৰ কথা ইয়াত বিভিন্ন ধৰণৰ মানসিকতাৰ মানুহ আছে যি বিকৃত মানসিকতাৰ যিখিনি মানুহে এনেকুৱা ধৰণৰ কাম কৰে তেওঁলোকতাৰ কেতিয়াবা আপুনি একদম ভাৰতৰ যদি আপুনি শেহতীয়া অপৰাধ ইতিহাস আহ আপুনি যদি মই যদি আপোনাক ব্য়া কৰি দিবলৈ সহজ হ'ব জাম তাৰা সকলোৱে জানে জাম তাৰাত মাত্ৰ ক্ৰিমিনেল ফ্ৰড হয় কি ফ্ৰড হয় কেনেধৰণৰ ফ্ৰড হয় আপুনি জানে জাম তাৰা পপুলাৰলি এটা ধৰ্মীয় জনগোষ্ঠীৰ মানুহ কিন্তু তাত কি হয় কেতিয়াবা এনেকুৱা এটা ঘটনাই চাওক এটা কথা আপুনি অস্বীকাৰ কৰিব নোৱাৰিম কাৰণ কেতিয়াবা কেতিয়াবা নিৰ্দিষ্ট পেটাৰ্ণৰ এধৰণৰ কাম এটা জাতি জনগোষ্ঠীৰ মাজত সিপাই যাব পাৰে আজি আপুনি যদি আপুনি অস্বী নে অস্বীকাৰ কৰাৰ কোনো উপায় নাই কাৰণ আপুনি যদি আজি যোৱা দহ বছৰত অসমত চাইবাৰ ক্ৰিমিনেলছ চাই তেনেহ'লে অকল মাত্ৰ মৰিগাঁও জিলাৰ লাহৰিঘাট মৈৰাবাৰীয়ে গোটেই অসমৰ চাইবাৰ ক্ৰিমিনেলছৰ নাম্বাৰচোন আউট নাম্বাৰ কৰি দিয়ে আপুনি যদি আপুনি যদি কেৱল মাত্ৰ সোণাপুৰ আউটপোষ্টত গৰু চোৰৰ সংখ্যাটো চাই তেনেহ'লে সি গোটেই অসমৰ গৰু চোৰৰ সংখ্যাটোক আউট নাম্বাৰ কৰি দিয়ে অকল সোণাপুৰ এখন বাকী মই ড্ৰাগছত কিমান এৰেষ্ট হৈছে নকৰোঁ কিন্তু আমাৰ দেশত আমি আমাৰ দেশত আমি আমাৰ দেশৰ আইন অনুসৰি আমি ক্ৰিমিনেলৰ ৰিলিজিয়াছ প্ৰফাইলিং নকৰোঁ মহিলাৰ শিক্ষাৰ হাৰ পুৰুষৰ শিক্ষাৰ হাৰ এইবিলাকো চাব লাগিব যিবিলাক অঞ্চলত অতিকৈ বেছি এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে এই ঘটনাবিলাক কিয় সংঘটিত হৈছে সেই বিষয়টো চালি জাৰি চাই তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ আমি কৰিব লাগিব কাৰণ সমাজখন আমাৰ সকলোৰে আমি সকলোৱে একেলগে মিলা প্ৰীতিৰে বাস কৰি আছো কিন্তু তেনেক্ষেত্ৰত মই এটা কথা কবলৈ বিচাৰিম এগৰাকী জনপ্ৰতিনিধি হওক বা এগৰাকী আমাৰ মুখ্য ব্যক্তি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি কমিউনিয়েল কথা কয় তেনেহ'লে সেইটো কিন্তু উচিত নহয় কাৰণ সাংবিধানিক আমি এটা গণ্ডিৰ ভিতৰত থাকি কেতিয়াও আমি তেনেকুৱা ধৰণৰ কথা কোৱাটো উচিত নহয় তাৰ সলনি তেখেতৰ হাতত যিহেতু গৃহ বিভাগ আছে গতিকে সেই গৃহ বিভাগক কঠোৰৰ পৰা কঠোৰ কৰক কেৱল দুই এজন মানুহক এনকা এনকাউণ্টাৰ কৰি দিয়াটোৱে এইটো এটা সমাধা সমাধান নহয় আৰু এনকাউণ্টাৰটো কেতিয়াও আইনী ব্যৱস্থা হ'ব নোৱাৰে গতিকে আমি বিচাৰোঁ যে ইয়াৰ আগতে যিমান হৈছে আজি অৰ্ণমাই বৰা হওক বা কাটনিবাৰীৰ ঘটনাটো এইটো এটা সৰু কথা আজি তাৰ আগতে কত স শ এনেকুৱা ধৰণৰ ঘটনা ঘটি গৈছে

দায়িত্ব তাৰপিছত আচলতে চৰকাৰ জড়িত নহ'লেই ভাল যে ক'ৰ্টত সোনকালে শেষ কৰি দিম আমি হঠাৎ বহুত বৃহৎ সংখ্যক জাজ এপইণ্টমেণ্ট দি বহুত ক'ৰ্টো বহাই ল'ব নোৱাৰোঁ ভাৰতত সেই অৱস্থাটোও নাই কিন্তু এটা কথা ঠিক যে ভাবাৰ প্ৰয়োজন হৈছে আৰু মানসিকতাৰো এটা সমস্যা হৈছে এই কথাটোত আপুনি যিমানেই ৰক্ষণাবেক্ষণ নিদিয়ক যোৱা কিছুদিনত ব্যক্তিগতভাৱে আমি যিকেইটা ঘটনা দেখিছোঁ এইবোৰত কিছু কিছু অসুবিধা হৈছে আৰু তাৰে ক্ষতিগ্ৰস্ত হিন্দু মুছলমান বুলি নহয় যিখন সমাজত ঘটনা হয় তেওঁলোকে ক্ষতিগ্ৰস্ত হ'ব জামতাৰা কথাটো কৈছোঁ গতিকে এনেকুৱা কেতিয়াও ক'ব নোৱাৰে যে চব মানুহে এই গণ্ডগোলটো কৰিছে নহ'লে অকল জামতাৰাৰ পৰা চাইবাৰ ফ্ৰড নহ'ল হ'লে অকল আজি মৈৰাবাৰী লাহৰি ঘাটৰ পৰা এতিয়া অসমত এই চাইবাৰ ফ্ৰডটো নহ'ল হ'লে তাৰমানে এনেকুৱা নহয় যে বেলেগ জাতি জনগোষ্ঠীৰ মানুহে অপৰাধ কৰা নাই বলাৎকাৰ কৰা নাই হত্যা কৰা নাই এনেকুৱা নহয় সকলো জাতি জনগোষ্ঠীৰ পৰা অপৰাধ সংঘটিত হৈ আছে কিন্তু কেতিয়াবা কিছু পেটাৰ্ণ হয় এতিয়া আপুনি যদি কাইলৈ নিৰ্দিষ্ট এটা এলেকাৰ ধৰা পৰি আছে মই আহিম কিন্তু কংগ্ৰেছৰ প্ৰতিনিধি আছে দত্ত ডাঙৰে চাওক কথাটো এনেকুৱা বস্তুটো হ'ল যে আমি গোটেই বিষয়বস্তুটো আলোচনা কৰি আছোঁ যে অসমত অপৰাধ প্ৰৱণতা যি হাৰত বাঢ়িছে এই অপৰাধ প্ৰৱণতাটো কম হ'ব লাগে আমি অসমীয়া হিচাপে আমি আটাই বঢ়িয়া বহি আছোঁ যি দৰ্শক যিসমূহ দৰ্শকে আমাক চাই আছে অসমৰ ৰাইজে চাই আছে আমি বিচাৰিছোঁ অসমখন অপৰাধমুক্ত হ'ব লাগে আচ্ছা তাত মই প্ৰথমেই ক'লোঁ যে যদি অপৰাধমুক্ত হোৱা নাই যদি অপৰাধীৰ সংখ্যা বাঢ়িছে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তেনেহ'লে ইয়াৰ দায়ী কোন ইয়াৰ দায়ী অসমৰ ৰাইজো হয় আমিও পৰা নাই আমিও সামাজিকভাৱে আমি দায়বদ্ধ আৰু আইনীভাৱে এই গোটেই প্ৰক্ৰিয়াটো কণ্ট্ৰল কৰিব পৰা মানুহজন হৈছে গৃহমন্ত্ৰী গৃহমন্ত্ৰীগৰাকী মুখ্যমন্ত্ৰীৰ মাননীয় মুখ্যমন্ত্ৰীৰ হাততেই যিহেতু গৃহ দপ্তৰটো আছে গতিকে তেওঁৰ ফেইলাৰ তেওঁ ফেইলাৰটো মানি লওক আৰু তেওঁ কাম কাজ কৰক এতিয়া মই কেইটামান আন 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 ঘটনা মনত পৰিছে এটা যে এই আমাৰ যোৰহাটৰ যিটো মহা বিস্ফোৰণৰ কেছ তাত দীপাংকৰ নামৰ এটা ল'ৰাক এৰেষ্ট কৰি পেলাই হেৰেছমেণ্ট কৰিছিলে পুলিচে কৰি আল্টিমেটলি ল'ৰাজনে ছুইচাইড কৰিলে আৰু এতিয়া পুলিচ চাৰ্জশ্বিটত আহিছে যে মানে সেই ল'ৰাজনৰ নামটো তাত নাই মানে সি সেই অপৰাধটোৰ লগত জড়িত নহয় গতিকে এই ধৰণৰ ঘটনা এই সুনীল গগৈৰ গোটেই কেছটো সুনীল গগৈ নিজে এজন বিজেপিৰ লিডাৰ তেওঁলোকৰ কৃষক মৰ্চাৰ তেওঁ তেওঁ এজন লিডাৰ এতিয়া গোটেই কেছটো এটা এনেকুৱা যেন হৈছে এতিয়া সুনীল গগৈও মাৰ্ডাৰ কৰিছে আকৌ এতিয়া সুনীল গগৈ নিজে মাৰ্ডাৰ হৈছে এই গোটেই কথাটো অত দিনে এতিয়া মিডিয়াত চলি আছে আমি মানে আমি ৰাইজে বিচাৰিছোঁ যে ইয়াৰ এটা উচিত তদন্ত হ'ব লাগে মানে এই ধৰণৰ ঘটনা যদি আহি থাকে তেতিয়াহ'লে অসমৰ সাধাৰণ ৰাইজৰ মানসিকতাটো বেয়া হ'ব আৰু ইয়াত আটাইতকৈ ডাঙৰ কথাটো হ'ল যে আজি মাননীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ কেইটামান বক্তব্য দেখিলোঁ পীযুষ হাজৰিকা ডাঙৰীয়াৰ এই বক্তব্যসমূহ তেওঁ যে এটা বিশেষ জনগোষ্ঠী এটা বিশেষ ইমান লুকাই কথাটো ক'ব লগা নাই আপুনি আপুনি মুখামুখিকৈ কৈ দিয়ক আপু হাজৰিকা ডাঙৰীয়া নিজেও নগাঁও জিলাৰ তেওঁ বিধায়ক গতিকে তেওঁক কাক কাৰ কথা কৈছে সংখ্যালঘু ৰাইজৰ কথা কৈছে মুছলমান মানুহৰ কথা কৈছে মিয়া জনগোষ্ঠীৰ কথা কৈছে কথাটো খোলা খুলিকে কৈ দিব লাগে পেটত ৰাখি কথা কোৱাৰ প্ৰয়োজন নাই মাননীয় এগৰাকী মন্ত্ৰীয়ে কিন্তু যেতিয়া এটা সপ্তাহৰ ভিতৰতে তিনিজনী ছোৱালী আহোতে বলাৎকাৰী গৰু আনিবলৈ গৈ আছিল মুখ্যমন্ত্ৰীয়ে তাৰ নিয়ন্ত্ৰণটো বৰ ডাঙৰ কথা ইয়াত আপুনি গৃহ বিভাগে কি কৰিব গৃহ বিভাগে সেই মুহূৰ্ততো পথাৰখনত দিব নোৱাৰে কিন্তু এতিয়া গৃহ বিভাগৰ দায়িত্বটো হল ফাঁচি কাঠলে নিব পৰা বিজেপিত ফাঁচি কাঠালে নিব পৰাটো ৰাজনীতি কৰক পৰিৱেশৰ সৃষ্টি নকৰিব এক অঞ্চল বিশেষে কাম কৰিলে দুটা অৱস্থা হৈছে দুটা হৈছে মোক কবলৈ দিয়ক মই এইটো কথাই ক'ব খুজিছোঁ যে বিজেপি দলে বা মন্ত্ৰীসকলে বা এই শাসকীয় দলৰ মানুহখিনিয়ে যিমানেই চেষ্টা নকৰক লাগিলে এটা কথা স্পষ্টকৈ কৈছোঁ যে অসমৰ সাধাৰণ ৰাইজ ভাৰতবৰ্ষৰ সাধাৰণ ৰাইজ আমি গণতন্ত্ৰৰ ওপৰত বিশ্বাস কৰোঁ এইখন মহাত্মা গান্ধীৰ দেশ পণ্ডিত নেহৰুৰ দেশ ইয়াত কোনো কাৰণতে কোনো দলক কোনো দলক আমি ইয়াক জাতিৰ ভিত্তিত ধৰ্মৰ ভিত্তিত আমি দেশ ভাগ হ'বলৈ নিদিওঁ এইটো স্পষ্ট কৰক যিমানে যি এজেণ্ডা নলগাক লাগিলে যিমানে যি নকৰক লাগিলে আমিতো হ'বলৈ নিদিওঁ আৰু মন্ত্ৰী পীযুষ হাজৰিকাৰ নিচিনা যিবোৰ মানুহে এখন সন্মানীয় চকীত বহি এই ধৰণৰ কথা ক'ব মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই কিছুদিন কিছুমাহ আগতে এনেকুৱা কথা এটা কৈছিল যে মুছলমান মহিলাসকল মানে বাচ্ছা মানে হেৰি কৰা ল'ৰা ছোৱালীক জন্ম দিয়া একক এটা মেচিন যন্ত্ৰ এই কথাটো যি ধৰ্মৰে নহওক এগৰাকী মহিলা তেওঁতো তেওঁৰটো এগৰাকী ৱাইফ আছে মোৰো ৱাইফ আছে তেওঁৰ ৱাইফ আছে তেওঁ দুটা সন্তানৰ তেওঁ পিতৃ তেনেকুৱা ধৰণৰ বক্তব্য যদি এজন মন্ত্ৰীয়ে দিয়ে মই ভাবোঁ যে তৎক্ষণিকভাৱে সেই মন্ত্ৰীজনক মুখ্যমন্ত্ৰী মহোদয় বা সেই দলে বৰখাস্ত কৰিব লাগে কথাটো হ'ল সেইটো এটা কথা মই মই ক'ব খুজিছিলো যে আচলতে এতিয়া যি ধৰণৰ চৰকাৰে যি ধৰণেৰে ক্ৰাইমৰ ক্ষেত্ৰত ব্যৱস্থা লৈ আছে ইয়াৰ কাৰণে মানুহৰ পুলিচ প্ৰশাসনৰ ওপৰত এটা বিশ্বাস হৈছে যাৰ কাৰণে আজি মানুহে ন্যায় পাবলৈ আৰম্ভ হৈছে আগৰ আগত কেনেকুৱা আছিলে এতিয়া আপোনালোকে তাত যিধৰণেৰে এতিয়া চৰকাৰখনক ক'ব খুজিছে যে হোম মিনিষ্টাৰ বা আমাৰ গৃহ বিভাগ ফেইল হৈছে এই কথাবিলাক ৰাইজে জানে যে আগৰ চৰকাৰৰ দিনত কেনেধৰণে পুলিচৰ তাত গ'লে ন্যায় পাইছিলে এই সকলো কথাবিলাক মই আপোনালোকক দীঘলীয়াকৈ ক'ব নোখোজোঁ কিন্তু এটা বিষয় আপোনালোকৰ ইয়াত মই অনুভৱ কৰিছোঁ যে মোৰ সমষ্টিয়ে মই কৈছোঁ যে দুটা কেছ ছেম কেছ ছেম কেৰেক্টাৰ আৰু একে জনগোষ্ঠীৰ মানুহে কৰিছে তো আৰু ঠিক আমাৰ ওচৰৰে এটা কেছ তেনেকুৱাই কেছ আছিলে সেইকাৰণে কি আমাৰ সমাজখনৰ কিবা দায়িত্ব নাই নেকি সেই জনগোষ্ঠীৰ দায়িত্ব নাই নেকি মই খালী এইটো কৈছোঁ যে ক্ৰাইম কেতিয়াও এটা জনগোষ্ঠীক বা এটা জাতিক বা এটা ধৰ্মক আমি আঙুলিয়াই দিব নোৱাৰিম তথাপিতো

মানুহৰ মাজত এনেধৰণৰ এটা মানে সাহস দেখিবলৈ পোৱা যায় যে এনেধৰণৰ মানে দুঃসাহস যিটো নেকি মানে আমাৰ নিচিনা মানুহক ভাবিবলৈ বাধ্য কৰাইছে সেইকাৰণে মই খালি ক'ব খুজিছো যে কোনো ক্ৰাইম আমাৰ এটা নিৰ্দিষ্ট জনগোষ্ঠী যদিও নহয় কিন্তু এতিয়া যিটো আমাৰ দুইটা ঘটনা হৈছে এইটো কিন্তু নিৰ্দিষ্ট জনগোষ্ঠীৰ মাজৰ পৰা হৈছে আৰু একে লেথাৰীয়ে একে ছেম ঘটনা হৈছে সেইকাৰণে মই ক'ব খুজিছোঁ যে আমাৰ চৰকাৰখনে এক দৃষ্টান্তমূলক শাস্তি ব্যৱস্থাটো ল'বই তথাপিতো আমাৰ সমাজখনৰো নিশ্চয় কিবা এটা দায়িত্ব আছে সেই জাতি জনগোষ্ঠীৰ যিসকল মানুহ আছে বা ধৰ্মীয় মানুহ আছে বা তেওঁলোকৰ সংগঠন আছে

জেলৰ পৰা জামিন পাই যায় কাৰণ আইনখনত এটা ব্যৱস্থা আছে কিমান পৰিমাণৰ ড্ৰাগছ হ'লে কিমান ডাঙৰীয়া গাত লাগে আৰু সংখ্যালঘু জনতাৰ কাৰণে সংখ্যালঘু জনতাৰ কাৰণে ড্ৰাগছৰ বিষয়ে চৰ্চা কৰাটো আৰু সেইটো হিন্দু গাঁৱৰ মুছলমান কংগ্ৰেছ খাই কংগ্ৰেছ ওচৰ দৰ্শকে দেখি আছে যে মই ড্ৰাগছৰ এটা প্ৰশ্ন সুধিছো আৰু ড্ৰাগছৰ প্ৰশ্নটো সোধা সময়ত কংগ্ৰেছ এনেকে চব খাই উঠিছে যে ড্ৰাগছৰ কথাটো এইটো ষ্টুডিঅ'ত আলোচনাই যাতে হব নোৱাৰে এই ধৰণৰ এজেণ্ডাটো কিন্তু বেয়া ড্ৰাগছৰ বিষয়টো আলোচনাই হব নাই মই ড্ৰাগছৰ কথাটো দায়িত্ব সহকাৰে কৈছো

দত্ত ডাঙৰীয়া আপোনাৰ ড্ৰাগছ ব্যৱসায়ৰ লগত কিবা সম্পৰ্ক আছে যদি মই নাজানো নাজানো মই কিন্তু ড্ৰাগছ আলোচনা কৰা দৰকাৰী আৰু মই

আমাৰ সমাজত ড্ৰাগছ ইমান মানে গোটেই অসমৰ কথাই মই কৈছোঁ গোটেই অসমীয়া আমাৰ সমাজত ড্ৰাগছে এনেকুৱা শিপাইছে আৰু আমাৰ ইউথবিলাকৰ মানে যি ঘৰ বৰবাদ হৈছে মা দেউতাৰ চকু চকুলো চালে দুখ লাগে এনেকুৱা এটা ঘৰ যি ড্ৰাগছ সেৱন কৰি যিটো ল'ৰাৰ মানে বদবাস হৈ গৈছে এতিয়া পইচা নাপালে পকেটত মা দেউতাক মাৰপিট কৰে তেনেকুৱা ধৰণৰ ল'ৰা গৈ এই যিবিলাক দুৰ্ঘটনা বেয়া কাণ্ডত ইনভলভো হৈ যায় এনেকুৱা ধৰণৰ সেইসকলৰ মন মস্তিষ্কই ঠিক নাই সেইসকলক দেখিলেই ভয় লাগে এনেকুৱা এটা গোটেই অসমৰ কাৰণে এইটো ডাঙৰ বেদী এইটো এটা গতিকে ড্ৰাগছ হওক বা ৰেপৰ যি ঘটনা বৃদ্ধি হৈছে এইবিলাক হওক ডকাইতি মাৰ্ডাৰ মহিলাসকলৰ লগত মলে ষ্টেশ্যন এইবিলাক যিবিলাক ঘটনা ঘটি আছে গতিকে আমি গোটেই সমাজৰ দায়িত্ব লয় বাইদেউ এটা কথা কৈছে মই আমি প্ৰতিনিধি হিচাপে আমাৰ দায়িত্ব আছে আমি ল'ব লাগিব অকল আমি এশ ছাব্বিছজন নহয় প্ৰত্যেকজন সচেতন নাগৰিক সকলোৱে মিলি আৰু বিশেষভাৱে গাৰ্জিয়ানসকল মা দেউতা যিসকল শুনি আছে নিজৰ ল'ৰা ছোৱালীৰ প্ৰতি চকু ৰাখিব লাগিব আমি ল'ৰা ছোৱালী পঢ়াম ইউনিভাৰ্চিটিতো পঢ়াম হোষ্টেলতো থাকিব বাহিৰতো থাকিব কিন্তু মা দেউতা হিচাপে ডাঙৰ ককা হিচাপে মোৰ দায়িত্ব ৰেছপন্সিবিলিটি আছে মোৰ সৰু ভাইটি ভণ্টি বা মোৰ ল'ৰা ছোৱালী কোনফালে গৈ আছে কাৰ লগত গৈ আছে কোনোবা এটা ড্ৰা মানে ড্ৰাগ এডিক্টেড ল'ৰাৰ লগত সম্পৰ্ক স্থাপন কৰি আছে নেকি এই কথা বতৰাবিলাক যদি আমি দৃষ্টি ৰাখোঁ লক্ষ্য ৰাখোঁ তেতিয়া হ'লে যথেষ্ট এইবিলাক প্ৰৱণতা সামাজিক দায়িত্ব পৰিয়ালৰ আমি প্ৰতিনিধিৰো দায়িত্ব আছে মই এজন বিধায়ক হোৱাৰ লগে লগে মইতো কলেজ শিক্ষক শিক্ষক বেচিকেলি আছিলোঁ কিন্তু মই এজন ইছলামিক স্কলাৰ হওঁ মোৰ মাদ্ৰাছা বেকগ্ৰাউণ্ড আমাৰ ধৰ্মীয় অনুষ্ঠানবিলাক আপোনালোকে জানে মুছলিম সমাজত এটা ধৰ্মীয় অনুষ্ঠান হয় বাইদেউ কোৱাৰ কাৰণে মই কথাখিনি কৈছোঁ এই যিটো তিনি চাৰি মাহ ধৰ্মীয় সভা সমিতিৰ ছিজন থাকে মোৰ দেন ফিফটি সভা সমিতিত মই মোৰ নিজৰ সমষ্টি জিলা জিলাৰ বাহিৰেও মানুহে মাতে মই সময় নাপাওঁ মই সেইবিলাকত যাওঁ আৰু প্ৰথম বাক্য এইটো থাকে যে তোমালোকে ৰেপ জিনা জিনা মিনছ ৰেপ আৰু ৰেপ চুৰি ডকা চৰাপ ড্ৰাগছ এইবিলাকৰ তোমালোকে পৰিত্যাগ কৰা মা দেউতাক সন্মান শিক্ষা দীক্ষা এইবিলাক ইয়াৰ পৰাই আমাৰ বক্তব্য মোৰ আৰম্ভ হয় কৰাণ ট্ৰেডিশ্যন অফ প্ৰফেট আৰু মোৰ নিচিনা এনেকুৱা ইছলামিক স্ক'লাৰ হ'লে এইবিলাক মানুহক কৈ কৰে আমি চেষ্টা এইটো কৰি আছোঁ মুছলিম সমাজত আপোনালোকে দেখিব কবৰস্থান কমিটি সিদ্ধান্ত লৈছে ড্ৰাগছ সেৱন কৰা কোনোবা মৃত্যু হ'লে তাক কবৰস্থানত কবৰস্থ কৰিব দিয়ে নহয় আপোনালোকৰ নিউজত এইবিলাক আপোনালোকে দেখায় মাজে মাজে এনেকুৱা কঠোৰ সিদ্ধান্ত লৈছে তো একেবাৰে মুছলিম সমাজে কৰা নাই তেনেকুৱা কথা নহয় লৈছে হয় তাৰ পিছতো যদি আছে আমাৰ দুখ লাগে আমাৰ বেয়া লাগে অকল মুছলমান সমাজত নহয় গোটেই অসমতে আছে হয় ক'ৰবাত অলপ সংখ্যা বেছি হ'ব পাৰে ক'ৰবাত অলপ বেছি হ'ব পাৰে শিক্ষা দীক্ষা নথকাৰ কাৰণে আৰু কোনো কাৰণৰ কাৰণে সেইবিলাক আমি ফাইণ্ড আউট কৰি সেইবিলাক আমি সমাধান কৰিব লাগিব সকলোৱে মিলি জুলি আমি এই ক্ৰাইমৰ বিৰুদ্ধে আমি যুঁজিব লাগিব সেইখিনি কাম আমি কৰিব লাগিব কিন্তু দুখ তেতিয়াই লাগে যে ইয়াৰ কাৰণে কোনো এটা জনগোষ্ঠী এতিয়া তিনিটা আপুনি কৈছে মই শেষ কৰিমে তিনিটা কেছ যোৱা এসপ্তাহৰ কথা কৈছে আপোনালোকে ঠিকে আছে এইটো মই আগতে কৈছিলোঁ দুহেজাৰ তেইছ চনৰ এন চি আৰ বি ৰীপৰ্ট হিচাপে টাইমছ অৱ ইণ্ডিয়া এইটো পাব্লিছ কৰিছে জানুৱাৰীৰ পৰা আগষ্টলৈ যিমানখিনি কেছ হৈছিল চৈধ্যশ ইয়াৰে ছিক্স হাণ্ড্ৰেড ফিফটি ছিক্স কেচেছ অফ ৰেপ অসমত অসমৰ ছিক্স হাণ্ড্ৰেড ফিফটি ছিক্স কেচেছ অফ ৰেপ এই আঠ মাহত এইখিনি হ'লে পাৰ ডে' থ্ৰী কেচেছ হয় প্ৰত্যেকদিন গড়েই তিনিটা কেছ হৈছে দুহেজাৰ তেইছ চনৰ জানুৱাৰীৰ পৰা আগষ্টলৈকে ৰেপ কেছ এইখিনি হৈছে কেছ এইটো এন চি আৰ বি ৰীপৰ্ট টাইমছ অৱ ইণ্ডিয়াই পাব্লিছ কৰিছে সেইখিনি আমাৰ ন'টিছত অহা নাই বা সেই লৈ আমি টক শ্ব' কৰা নাই যাৰ কাৰণে আজি হয়তো তিনিটা বিক্ষিপ্ত ঘটনা সন্মুখত আহিছে এটা জনগোষ্ঠীক টাৰ্গেট কৰিছে তাত যদি আপুনি গুচি যায় এনেকুৱা বহুত মাহত ওলাব যে কোনবাটা এটা জনগোষ্ঠী হয়তো তিনিটা পাঁচটা দহটা একেলগে ওলাই যাব যে আজিৰ তিনিটা কালিৰ তিনিটা আকৌ তিনিটা একেলগে দহটা ঘটনা ওলাই যাব কোনোবা এটা পাৰ্টিকুলাৰ জনগোষ্ঠী হৈ যাব পাৰে সেইকাৰণে তেনেকৈ হয়তো সেই কথাখিনি টক্স অহা নাই তালৈ ডিছকাশ্যন হোৱা নাই আমি তাত যাব লাগে। মোৰ ৰিকুৱেষ্ট হ'ল চলুশ্যন এইটোৱে চলুশ্যন চলুশ্যন হ'ল এইটো চৰকাৰ এলাৰ্ট হ'ব লাগিব পুলিচ প্ৰশাসনে একেবাৰে কৰা নাই বুলি মই নকওঁ কিন্তু তেখেতসকলে আৰু দায়িত্ব আছে আৰু কঠোৰ হ'ব লাগিব আমি সকল হসেত নাগরিক। মা দেউতা গাৰ্জেনসকল আৰু সমাজ সমাজৰ যি ব্যৱস্থাপনা আছে প্ৰত্যেক জাতি জনগোষ্ঠীৰ সমাজ আৰু কঠোৰ হ'ব লাগিব এই বেদীল কৰিলেহে অসমত প্ৰতিষ্ঠা হ'ব আৰু এইটো যদি আমাৰ যিসকলে অনুভৱ কৰা নাই তাতে বাঢ়িয়ে থাকিব আকৌ কালি ডাঙৰ এটা বিপদ হ'ব সেইকাৰণে কোনেও নাভাবিব যে এতিয়া এটা জনগোষ্ঠী কৰিছে সকলোৱে ঠিকে আছে আমাৰ সমানীয় বিধায়ক ডাঙৰে যিখিনি বক্তব্য ৰাখিছে কথাখিনি ঠিকে আছে সমাজ এখন যেতিয়া আগবাঢ়ি যায় সমাজখনত সংস্কাৰৰ কাৰণে সমাজখন ভাল কৰিবৰ কাৰণে নিশ্চিতভাৱে সমাজৰ ভাল মানুহখিনিয়ে কাম কৰিবই লাগিব আৰু এতিয়া বিভিন্ন ধৰণৰ কথা আলোচনা হৈছে যে আমাৰ শিক্ষাৰ প্ৰসাৰৰ কথাটো আহিছে বিভিন্ন ধৰণৰ কথা বতৰাবিলাক আহিছে এতিয়া চাওক চৰকাৰে চৰকাৰৰ দায়িত্বটো পালন কৰিছে আজি অসম চৰকাৰে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে সংখ্যালঘু এলেকাত ছখন মহিলা মহাবিদ্যালয় স্পেচিয়েলি সংখ্যালঘু মহিলাসকলক অধ্যয়ন কৰিবৰ কাৰণে মহাবিদ্যালয়ৰ ব্যৱস্থা কৰিছে আৰু এই সময়খিনিৰ ভিতৰত আমাৰ ৰাজ্যখনৰ ভিতৰত এনেকুৱা নহয় যে আজি এই ধৰণৰ ক্ৰাইমবিলাকৰ বিৰুদ্ধে সজাগতাৰ সৃষ্টি কৰা নাই বা তেনেকুৱা ধৰণৰ নহয় চৰকাৰৰ ফালৰ পৰা এই ক্ষেত্ৰত যথেষ্ট ব্যৱস্থা হৈছে বা বিভিন্ন সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানবিলাকেও এই ক্ষেত্ৰত যথেষ্ট সহযোগ কৰিছে এতিয়া এটা কথা মই আপোনালোকক কওঁ এই যোৱা যিটো লোকসভা নিৰ্বাচন এই লোকসভা নিৰ্বাচনটোত আচলতে কংগ্ৰেছ পাৰ্টিটোৰ পক্ষত ধৰ্ম ধৰ্মীয় সংখ্যালঘু ৰাইজৰ গৰিষ্ঠ সংখ্যক ভোট পৰি যোৱাৰ পিছত তেখেতসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বক্তব্যবিলাক এতিয়া ৰাখিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া এনেকুৱা ধৰণৰ হৈ গ'ল ধুবুৰী চিটটোত বদৰ দিনাজমল ডাঙৰীয়া সাৰি যোৱাৰ লগে লগে এতিয়া কংগ্ৰেছ দলৰ একাংশ নেতা আজি তেখেতসকলৰ যিবিলাক বক্তব্য তেখেতসকলে যেন গোটেই ভাৰতবৰ্ষখন জয় কৰিলে এইফালে গৌৰৱ গগৈ ডাঙৰীয়া জিকি যোৱাৰ লগে লগে গোটেই ভাৰতবৰ্ষখন যেন তেখেতসকলে জয় কৰিলে এনেকুৱা ধৰণৰ এটা তেখেতসকলে দিব বিচাৰে কিন্তু ইয়াৰ লগে লগে মই আপোনাক এটা কথা আজি খুব এটা অন ৰেকৰ্ড মই তথ্য সহকাৰে কওঁ এই অসমত থকা গৰু চোৰেই হওক ড্ৰাগছ বেপাৰীয়ে হওক বা এই ক্ৰাইম কৰা মানুহবিলাক কিন্তু এবাৰ কংগ্ৰেছ পাৰ্টীৰ লগত থাকিল আৰু সেইকাৰণে আপুনি ড্ৰাগছৰ বিষয়টো যেতিয়া আলোচনা কৰিছে কংগ্ৰেছৰ প্ৰতিনিধিয়ে ইয়াত আপোনাক মানে বিষয়টো আলোচনা কৰিব দিয়াই নাই যিমান ড্ৰাগছ প্লেডাৰ আছে চব কংগ্ৰেছৰ পক্ষ লৈছে এইবাৰ যিমান গৰু চোৰ আছে আপোনাৰ শ্ৰীৰামপুৰ বৰ্ডাৰতে হওক আজি আপোনাৰ বক্সিহাৰ বৰ্ডাৰতে হওক যিমান গাঁওবিলাক আছে এতিয়া চাব কথা বতৰাবিলাক বতৰা কথা বতৰা আজি কংগ্ৰেছ পাৰ্টিটোত এতিয়া অপৰাধীৰ সংখ্যা যিমান ক্ৰাইম কৰা মানুহ আছে চব কংগ্ৰেছত গৈ এতিয়া আকৌ লগ লাগিছেগৈ

শুনকেনেল এটা পাৰ্টি আপোনালোকৰ মেইন লাইম কৰি দিল্লী জেলত আছে আৰু এতিয়া কঠোৰ হাতেৰে অসৰাধিক দমন কৰিব কাৰণে

জড়িত আছে বুলি প্ৰমাণ দিব পাৰিবা নেকি কংগ্ৰেছৰ হয় আৰে কংগ্ৰেছত কোনোবা জনগোষ্ঠীয়ে ভোট দিলে বুলি

তেওঁলোকৰ দলত বেয়া মানুহ কোনো নাই কিন্তু আজি একদম আপোনালোকে যদি ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা চাই কিমানজন তেওঁলোকৰ ধৰ্ষণকাৰী আজি জেলত থাকিব লাগিছিলে কিন্তু মুকলি আকাশৰ দলত ঘূৰি আছে আজি লাষ্ট ইলেকশ্যনত তেওঁলোকে প্ৰজ্জ্বল ৰ নিচিনা এজন এজন ধৰ্ষণকাৰী এজন অপৰাধী যাৰ ওপৰত দুহেজাৰৰো অধিক কেছ আছে সেইজন মানুহক তেওঁলোকে সমৰ্থন জনাইছে প্ৰধানমন্ত্ৰীয়ে গৈ পেলাই নিজে তেওঁলোকৰ তাত ভাষণ দিছে শচীনানন্দৰ পৰা আৰম্ভ কৰি আহ শৈলেশ কুমার পর হল কুলদীপ সঙ্গার হাত রসর ঘটনা কিমান ঘটনা আমি কব পাৰো বিজেপি দলৰ কিমান মানুহ জড়িত হৈ আছে এইবিলাক কেছত আজি এই বিজেপিৰ প্ৰতিনিধি গৰাকীয়ে তেখেতে নিজে নিজে তেওঁলোকৰ যিবিলাক তেওঁলোকৰ ভাবিবৰ কাৰণে চিঞৰি চিঞৰি এটা মই আজি এই টক শ্ব'টোত আহি পেলাই অলপমান দুখ পাইছোঁ কিয় কাৰণ বিজেপি দলৰ এগৰাকী সন্মানীয় তেখেত নেতা সুভাষ দত্ত ডাঙৰে যথেষ্ট সন্মান কৰোঁ ডাঙৰ ককাইদেউৰ নিচিনা আপুনি বিজেপি দলত এটা সন্মানীয় পজিশ্যনত আছে আপুনি গোটেই এটা কংগ্ৰেছ দলক

এই কংগ্ৰেছ দলত অমুক ক্ৰিমিনেল থকা তমুক কথা এইবোৰ কৈ লাভ নাই কাৰণ বিজেপি দলত এতিয়া যিকেইটা মানুহ তাত বহি আছে যিবোৰে ষ্টেটমেণ্ট দি আছে আমি কংগ্ৰেছ দলৰ পৰাই খেদি দিয়া মানুহকেইটা তাত গৈছে গতিকে বেছি কথা নক'ব ইয়াত আটাইতকৈ যিকেইটা ক্ৰিমিনেল আছিল কংগ্ৰেছ দলত থাকি দলত থাকি পেলাই যিবোৰে তলে তলে আমাক খান্দিছিল যিবোৰ ক্ৰিমিনেল আপোনালোকৰ মুখ্যমন্ত্ৰী মহোদয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এই লুই বাৰ্জাৰ কে যেতিয়াও চলি আছে যদি ইণ্ডিয়া লাইনত চৰকাৰ আহিব আজিলৈ কালি আমি কিন্তু মনত ৰাখিব তেখেতসকলে যিবিলাক বক্তব্য উত্থাপন কৰিছে লিম্বু ডাঙৰীয়া শেষ এটা বাক্য ভিত্তিহীন আৰু ৰাজনৈতিক উদ্দেশ্যৰ অভিযোগ বিলাক লিম্বু ডাঙৰীয়া শেষ এটা বাক্য এনে অপৰাধ কৰিছে এইখন চৰকাৰে তেওঁলোকক এক মানে দৃষ্টান্তমূলক শাস্তি দিব তাত কোনো মানে কোনো মানে সন্দেহ কৰিবলগীয়া একোৱেই নাই কিন্তু আমি এনেধৰণৰ অপৰাধবিলাক যাতে কম কৰিব পাৰোঁ তাৰ কাৰণে চৰকাৰ লগতে অপজিশ্যন আৰু অন্যান্য যিমান আমি আছোঁ সকলো সম্প সমাজৰ ৰেচপেক্টেড যিমান মানুহ আছোঁ আমি সকলোৱে বিভিন্ন ধৰণেৰে যাতে সমাজখন ক্ৰাইম নোহোৱাকৈ এখন সমাজ হ'ব পাৰে তাৰ কাৰণে আমি সকলোৱে চিন্তা কৰিব লাগিব ধন্যবাদ জনাইছো বলাৎকাৰ বিভিন্ন সময়ত বিশ্বৰ ইতিহাসত কোৱা আছে যে নাৰীৰ বিৰুদ্ধে জঘন্যতম অপৰাধৰূপে পৰিগণিত হৈ আছে ৰাজনৈতিক কাৰণত বিভিন্ন সময়ত এই কথাটো অসত্য নহয় বাংলাদেশত কোৱা হয় অফিচিয়েলি যে চাৰি লাখ বলাৎকাৰ সংঘটিত হৈছিল বাংলাদেশৰ গৃহযুদ্ধ স্বাধীনতা সংগ্ৰামৰ সময়ত কোৱা হয় যে কাশ্মীৰত বিভিন্ন সময়ত আনকি আমাৰ সেনাবাহিনীৰ বিৰুদ্ধেও অভিযোগ উঠে যে বলাৎকাৰৰ দৰে ঘটনা উত্তৰ পূৰ্বাঞ্চলত সেনাবাহিনী নিয়োগ কৰোঁতেও অভিযোগ উঠি আহিছে বিভিন্ন সময়ত অভিযোগ আহিছে গতিকে বলাৎকাৰ এক জঘন্যতম অস্ত্ৰ নহওক যদিও ৰাজনৈতিক নেতাসকলে বিভিন্ন ধৰণৰ কথা কৈছে বিভিন্ন ধৰণৰ বক্তব্য চৰ্চা থাকিব কিন্তু জঘন্যতম ৰাজনৈতিক অস্ত্ৰ নহওক আৰু যিয়ে বলাৎকাৰেই নহওক কিয় কঠোৰ হাতেৰে দৃষ্টান্তমূলকভাৱে শাস্তি দিয়ক অসমত বলাৎকাৰৰ ৰেয়াৰে শ্ৰেয়াৰ হ'ব পাৰে ফাঁচি কয় যে সাধাৰণতে দিব নালাগে কিন্তু এটা দুটা হ'লেও ফাঁচি দিয়াৰ প্ৰয়োজন আছে আশা কৰোঁ চৰকাৰ চৰকাৰৰ অধিবক্তাসকলে সকলোৱে মিলি এটা গোচৰত হ'লেও ফাঁচী কথা তোলাৰ সাহ ব্যৱস্থা কৰাব পাৰিব যিটোৰ ফলত এই ঘটনাবোৰ কমিব বুলি এটা ধাৰণা কৰিব পাৰি গতিকে কঠোৰ হওক চৰকাৰ চৰকাৰে অনমায় বৰাৰ বলাৎকাৰিনো কিয় ঘূৰি ফুৰিছে এইটো কথাও বিবেচনা কৰিব লাগিব কাৰণ ক'ৰবাত নহয় ক'ৰবাত ভুল আছে ওলাই ওলাই যায় সেইটো ব্যৱস্থা ল'ব লাগিব আৰু জঘন্যতম ৰাজনৈতিক হাতিয়াৰ নহওক নাৰীৰ বিৰুদ্ধে এই বিষয়টোক ৰাজনৈতিক হাতীহাৰ হিচাপে বিভিন্ন দেশত হৈছে মই অন্ততঃ দহ বাৰখন দেশৰ কাহিনী ক'ব পাৰিম য'ত এনেকুৱা ঘটনা হৈছে কিন্তু সেইবোৰ নহওক দীঘলীয়া নকৰোঁ ধন্যবাদ জনাইছোঁ সকলোকে মই যাত সামৰণ কৰিছোঁ